হেল্লো গাইজ, কি খবৰ? বহুত দিনৰ এটা অন্যতম ভিডিঅ'লে আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আমি খাবলৈ ওলাইছোঁ নতুন ধানৰ ভাত, যাক নৌখোৱা বুলি কোৱা হয় আৰু নতুন ধানৰ ভাত বুলি কোৱা হয়। সকলো অসমবাসীলৈ বহুত আগতীয়াকৈ মাঘৰ বিহুৰ শুভেচ্ছা জনালোঁ, যাতে বিহু ভালে কুশলে যায়। আৰু মাঘৰ বিহু ভোগৰ বিহু বুলি কোৱা হয়, ভোগালী বিহু, গতিকে মাঘৰ বিহুটো ভালকৈ পালন কৰক। তো মাঘৰ বিহুৰ মানে সকলোৱে ধান চান কাটিলে আগতীয়াকৈ, এতিয়া মানে সকলোৰে ধান চান কটা হৈ গ'ল, আমাৰো কটা হৈ গ'ল, আৰু আপোনালোকে কাটিলে চাগে। আমাৰ মানে অলপ জল্দি কাটিব লগা হৈ গ'ল যিহেতু গণেশ বাবা আহিল, মানে চব অলপ আগতীয়াকৈ কাটি দিলে। তো মানে ধান চান কাটি চব শেষ হোৱাৰ পিছত ধান চান মাৰি মানে এটা খানা খোৱা হয়। সকলোৱে খানাটো খায়, আমিও আজি খাম। তো আপোনালোকক দেখাম কেনেকুৱা কি হয়, তো চাই থাকক। মায়ে চব্জি কাটিছে, দেখিছে পৰা চব্জি কটাত ব্যস্ত। আৰু এজনী হ'ল খুৰী, এইয়া গছ আলু, আপোনালোকে চিনি পায়নে কাৰ আলু যে কয় এইটো? গছ আলু, এইটো কাঠালো গছ আলু একে কাটি আছে। আৰু খুৰীয়ে বৰ্তমান থৈ গ'ল এইখিনি কিবা হয় ধনিয়া, চব অঞ্জাতে চাজে ধনিয়া। এতিয়া মানে খানা বনোৱাত ব্যস্ত হৈ আছে, আৰু অলপ পিছত দেখাম। আমি মানে পৰিয়ালটো মিলি এটা সৰুকৈ খানা খাব লৈছোঁ, ইমান ডাঙৰ নহয়, সৰুকৈ এটা খানা খাবলৈ ওলাইছোঁ, আপোনালোকেও দেখাই আছোঁ। সৰু খানা যিহেতু মাঘৰ বিহুৰ আগতীয়াকৈ মানে এইটো নখালেও, আৰু মানে নতুন ধানৰ ভাত বুলি কোৱা হয়, কিন্তু কিছুমানে নখোৱা বুলি কয়, আমি নতুন ধানৰ ভাতেই কৰি দিওঁ আৰু। মানে পথাৰৰ পৰা ধান মাৰি কাটি মাৰি আনি ঘৰত চাউল, সকলোৱে জানে কেনেকুৱা ধৰণৰ কি কৰে, সেই চাউলৰ ভাত বনোৱা হয় আৰু নতুন ধানৰ ভাত খোৱা হয়। তো আপোনালোকেও দেখাই আছোঁ, চাই থাকোঁ এনেদৰে। ভিডিঅ'টো শেষলৈ চাব, কেনেকুৱা কি হয় সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰিম অসমীয়া পৰম্পৰা। আৰু সকলো অসমবাসীয়ে এই খানাটো খায় নিজৰ ঘৰৰ পৰিয়ালৰ লগত, কিছুমানে ডাঙৰো খায় কিছুমানে সৰুকৈ খায়। তো এনেকুৱাই আৰু, আপোনালোকে খাওক ঘৰৰ পৰিয়ালৰ লগত মিলিজুলি এই খানাটো। ককাইকে ঢুকালে, যিহেতু আমাৰ বংশৰ মুৰব্বী আছিল, আৰু মানে তেওঁলোকৰ এতিয়া বৰাই দিবলৈ আমাৰ দাদাই অলপমান বৰাই দিবলৈ ৰেডি হৈছে। এইটো মানে বহুত আগৰ পৰা আমি এনজয় কৰি আছোঁ, ককা আইতা মানে যিহেতু আমাৰ বংশৰ মুৰব্বী আছিলে, এতিয়া তেওঁলোকক বৰাই দিওঁ, খাবও ভাল, আৰু তেওঁলোকক বৰাই দিয়াৰ পিছতে আমি খানাটো খাম। ককা আইতা দেখাইছোঁ ৰ'ব, আইতা আৰু এইটো ককা, এনেকুৱাই আৰু ৰেডি হৈ গ'ল। চিম্পল চিম্পল চিম্পলকৈ সদায় খানা খাব লাগে, তাতে বহি দিওঁ। ফাইনেলি ইমান টাইমৰ পৰা অপেক্ষা কৰিবলৈ এতিয়া ভাত আহি পালে, আৰু খাবৰ কাৰণে চবেই খাই দিওঁ আৰু মনে মনে আপোনালোকে খাব।